দুপৰীয়া এতিয়া লাঞ্চ কৰিবলৈ আহিলোঁ এখন ফ'ৰ ষ্টাৰে হয় আৰু নেপালী থালি ট্ৰাই কৰিম বুলি ভাবিলোঁ আজি পিছে ভবামতে খোৱাখিনি নাহিলে অলপ ঠাণ্ডা হ'ল আৰু সিহঁতি হিন্দী নুবুজাৰ কাৰণে আমাৰ অলপ আইটেমবোৰ সাল সলনি হ'ল আচলতে তথাপিতো খালোঁ আৰু প্ৰধান কথা আজি মানে হিমাচলত অহাৰ পৰা মাটি দাইল বা ৰাজমাহ এইবোৰৰ বাহিৰে অন্য একো পোৱাই নাই আজি অন্ততঃ মগু দাইল খালোঁ হোটেলখনৰ এইটো এটা পাৰ্ট ওপৰত মানে কাষতে অ'পেন স্পেচ আছে আপুনি ধুনীয়াকৈ বাহিৰতো খাব পাৰে খুবেই মজা আৰু সেইদিনা ইমানেই ধুনীয়া বতৰ আছিল গতিকে আমি ওপৰলৈকে গ'লোঁ আৰু ইয়াত বাৰো আছে খুব ধুনীয়া বতাহ মাৰি আছে সেইখন এখন বৰ ধুনীয়া ৰেষ্টুৰেণ্ট আৰু মজা আৰু লাঞ্চ কৰিবলৈ আহিছোঁ লাষ্ট আই শেষ বাৰ লাঞ্চ ইয়াতে ফ'ৰ ষ্টাৰ হয় আলু দিছে নাজি এইটো মোৰ ইয়াত আৰু শেষৰটো ভিডিঅ' ইয়াৰো ভিডিঅ' নকৰোঁ আৰু মানে মোৰ একেবাৰে মানে ফুল হৈ গৈছেগৈ দুপৰীয়া আহাৰ খালোঁ ভাল লাগিল নেপালী থালি খালোঁ আৰু লগত মানে নিৰামিষ খাইছোঁ এতিয়া চিকেন টিকেন একো খোৱা নাই খাই ভাল লাগিল মচলা চছলা নাই আজি অহাৰ পৰা প্ৰথম মগু দাইল খাবলৈ পাইছোঁ ইয়াত মাটি দাইলে সদায় দি থাকে বহুতো স্মৃতি লগত লৈ গৈছে অহাৰ সময়ত মানে মোৰ বাবে এটা খুব চিন্তাৰ বিষয় হৈছিল যে মই সকলোমে পামগৈ নাই যাব পাৰিম নাই ফ্লাইটৰ যোৱাটো একো কথা নাছিল যিহেতু বাছ বা গাড়ীত যোৱাটো মোৰ কাৰণে ইমান লং জাৰ্ণি সম্ভৱপৰ নাছিল কিন্তু তথাপিতো মানে ভগৱানক আগত ৰাখি বা পিতৃ মাতৃ মোৰ যি পিতৃ মাতৃ বৰ্তমান পৃথিৱীত নাই তেওঁলোকক আগত ৰাখি মই মানে সাহ কৰি আহিলোঁ আৰু চাগে তেওঁলোকে সাহ দিলে আৰু আহি ইয়াত উপস্থিত হ'লোঁহি পদক পোৱাটো খুব সহজ খাদ্য নহয় আচলতে মই এথলেটিক্সত এইবাৰ একেবাৰে মই নেখেলিলোঁ নেখেলিলোঁ যিহেতু খুব গৰম পৰিছিল আৰু মোৰ গাটো মাজতে অকণমান বেয়া হৈছিল গতিকে নিজকে চম্ভালি আছিলোঁ আচলতে কাৰণ মোৰ মেইন ইভেণ্ট আছিল টেবুল টেনিছ গতিকে টেবুল টেনিছ মোৰ অলপ পিছলৈ হৈ গৈছিল নিজকে সেই গতিকে অযথা শৰীৰ যিখিনি ষ্টেমিনা খৰচ কৰা নাছিলোঁ মই কাৰণ ট্ৰেকত এবাৰ নমাৰ লগে লগে আপোনাৰ যথেষ্টখিনি কষ্ট হৈ যায় সেয়েহে মই বোলো নাই এইখিনি সঞ্চয় কৰি ৰাখোঁ টেবুল টেনিছ আৰম্ভ হোৱাৰ লগে লগে যেতিয়া প্লেয়াৰবোৰ দেখা যায় আমি প্ৰথম দিনা আহোঁতে প্লেয়াৰ নাছিলে আচলতে আমি যেতিয়াই দেখিলোঁ কাশ্মীৰ গোটেইখিনি আহিলে তাৰপিছত হিমাচলীখিনি আহিলে লগে লগে আপোনাৰ তেলেংগানা আহি গ'ল তাৰপিছত ৱেষ্ট বেংগল আহি গ'ল দেখাৰ লগে লগেতো অকণমান ভয় এটা আহি যায় নহয় যেতিয়ালৈকে আপুনি ফিল্ডত নেনামে মই ফাৰ্ষ্ট চিংগলছ মানে কোৱাৰ্টাৰ ফাইনেলত মই হাৰিছোঁ আপোনাৰ হিমাচলী এজনৰ লগত ফটো আপোনাকে দেখুৱাম বাৰু আচলতে বিশেষ একো ভাল খেলা বুলি নহয় কিন্তু মোৰ প্ৰেক্টিচ নাই কাৰণে স্বাভাৱিকত আৰু তেওঁলোকৰ বেটখন খুবেই আৰু ইয়াৰ টেবুলটো খুব স্পীড ফাষ্ট আছিল তাৰপিছত মিক্স ডাবলছ জিকিলোঁ ফিফটি ফাইভত মই যোৰহাটৰ এগৰাকী বাইদেউৰ লগত লৈ লৈছিলোঁ তাৰ পাছত মই মিক্সড ডাবলছ আৰু ফিফটি প্লাছতো মই জিকিলোঁ ডক্টৰ গিৰেছ নামৰ আপোনাৰ মধ্য প্ৰদেশৰ এগৰাকী মহিলা তাৰ পৰা ডাবলছ আছিলে মোৰ ইয়াতে মানে চিনাকি হৈছোঁ অসমৰ আৰু এজন পুৰুষ খেলুৱৈবাৰ আহিছিলে অনুজ কুমাৰ পাঠক তাৰপৰা তেওঁক লগ পালোঁ পিছত তেওঁ খুব শ্ল' খেলটো মানে এটা শ্বটে তেওঁ মাৰিব জানে তাত কে বুলি কেক মাৰিব তেওঁ নাজানে সেইটো এটা মোৰ কাৰণে মানে কি আছিল ডিজ ডিজএডভানটেজ আছিল গতিকে মইতোতো গোটেইখন মাৰি থাকিব নোৱাৰোঁ ন ডাবলছত জানে এটাই মাৰিব লাগে টেবুল টেনিছত তেনেকুৱা এটা বেডমিণ্টনৰ নিচিনা নহয় আপোনাৰ মানে এজনে মাৰি থাকিব পাৰিব টেবুল টেনিছত ইটো এৰিলেই ইটো মাৰিব লাগিব গতিকে তেওঁৰ শ্বটবোৰ অহাৰ লগে লগে তেওঁ অলপ ভয়ো খাইছিল কিন্তু কিবা প্ৰকাৰে আৰু আমাৰ অপনেণ্ট যি আছিল খুব টাফ আছিল আপোনাৰ কাশ্মীৰ আছিল ফাইনেলৰ কথা কৈছোঁ গতিকে প্ৰথম অৱস্থাত প্ৰথম গেমটো সাৰোঁতে অলপ মানে কি আৰু বেয়া লাগিছিল কিন্তু পিছলৈ সকলোখিনি চম্ভালি ল'লোঁ আৰু যেতিয়া মানে একদম ফুল কনফিডেঞ্চ আহি গ'ল নাই নহয় এওঁক মানে ক'বলৈ ধৰিছে যে আপুনি এই সময়ত আৰু এইটো গীটাৰ প্লেয়াৰৰ উইক পইণ্টবোৰ গম পাই গ'লোঁ গতিকে মোৰ বেক হেণ্ডটো মোৰ খুব মানে ষ্ট্ৰং ফ'ৰ হেণ্ড যেনেকৈ ষ্ট্ৰং বেক হেণ্ডটো মোৰ বেছি ষ্ট্ৰং আছিল স্পেচিয়েলি বেক হেণ্ড টপ স্পিনাৰো কুচ যিটো গতিকে ছিংগলত অলপ ভয়ভাৱে খেলিছিলোঁ কিন্তু ডাবলছত মানে যেতিয়া আৰু কনফিডেণ্ট আহিলে ফাইনেলি আমি আমাৰ বেষ্ট অফ ফাইভ আছিল বেষ্ট অফ ফ'ৰ মানে ফ'ৰ চাৰিটা গেমতে আমি শেষ কৰিলোঁ তেওঁলোকক প্ৰথম গেমটো হাঁহিছিলোঁ যদিও ছয় এঘাৰত আহিছিলোঁ পিছৰকেইটা তেনেকুৱা এঘাৰ মানে ইলেভেন থ্ৰী ইলেভেন ফ'ৰ ইলেভেন ফাইভ নে ছিক্স এনেকুৱা তেওঁলোকক সৰুৱালোঁ গতিকে ফাইনেলি তিনিটা সময়ৰ পদক লৈ আহিলোঁ ফুৰি ভাল লাগিলে সকলোকে ধন্যবাদ জনাইছোঁ আৰু যিসকলে মোক উৎসাহ প্ৰদান কৰে আচলতে সমালোচনাটো সদায় থাকে আৰু নহয় জানো সমালোচনা একাষৰীয়া কৰি প্ৰশংসা যিসকলে কৰিছিলে সেইসকলক বা যিসকলে মোৰ মানে উৎসাহিত কৰিছিলে অনুপ্ৰেৰণা যোগাইছিলে সেইসকলোকে ধন্যবাদ জনাইছোঁ আৰু ভগৱানক যথেষ্ট মোৰ স্বৰ্গীয় পিতৃ মাতৃকো যথেষ্ট মই মানে কৃতজ্ঞ আচলতে তেওঁলোকৰ আশীৰ্বাদ অবিহনে এইখিনি মোৰ বাবে সম্ভৱ নহয় নুঠে প্ৰতি ক্ষেত্ৰতে মৃত্যু কাকোৱালি ল'বলৈ আগবাঢ়ি থকা মানুহটো অন্তত জীয়াই যি থাকিব কাৰণে অলপ হ'লেও নিজে অনুপ্ৰেৰণা পালোঁ আৰু বিশেষকৈ এনেকুৱা এটা পৰিৱেশ আহি পালোঁ বিভিন্ন মানুহক লগ পালোঁ কিছুমান মানুহক দেখি খুবেই বেয়া লাগিছে কেইবাজনো কেঞ্চাৰ পেচেণ্ট পালোঁ ফৰ্থ ষ্টেজত আছে কিন্তু খেলাৰ মানে হা হাবিয়াকটো আঁতৰোৱা নাই হেঁপাহটো আঁতৰা নাই হাৰিয়ানা এগৰাকী মহিলা তেওঁক দেখিটো খুবেই মানে আচৰিত লাগিলে গতিকে ভাবিলোঁ জীৱনটো এনেকুৱাই ন আহিলোঁ আৰু খেলিলোঁ চাই থাকিব কাৰো অনুপ্ৰেৰণাৰ মই উৎস হ'ব নোৱাৰোঁ কিন্তু মই মোৰ নিজৰ নিজকে নিজে মোৰ অনুপ্ৰেৰণাৰ এটা উৎস হয় আচলতে পঢ়াৰ আগত মোৰ যিখিনি শৰীৰত বিসংগতি দেখা দিছিলে আহিব নোৱাৰিম বুলি ভাবিছিলোঁ মই গৰু বিহুৰ আগদিনা মই ডক্টৰৰ ওচৰলৈ গৈ মানে মেডিচিন লৈছোঁ সেইকেইদিন মোৰ অৱস্থা খুবেই বেয়া হৈছিল ব্লিডিং হৈ আছিলে মানে খুব বেয়া বেয়া লাগি আছিল আৰু কিন্তু কিবা প্ৰকাৰে ভগৱানৰ কৃপাত মা দেউতাৰ আশীৰ্বাদত সেইখিনি ঠিক হৈছেগৈ আৰু এতিয়া ইয়াতো এতিয়া ভালেই আছোঁ মানে ঠিকেই আছোঁ চাব সদায় এনেকৈ আশীৰ্বাদ কৰিব যাতে আৰু আগবাঢ়ি যাব পাৰোঁ